নমস্কাৰ। বিহুৱতী বোৱাৰী আৰু অসম কণ্ঠৰ পিছত এনবি নিউজে আয়োজন কৰিবলৈ লৈছে এক বিশাল মেগা ৰিয়েলিটি শ্ব'। আৰু এই ৰিয়েলিটি শ্ব'ৰ নাম হৈছে ৰুটছ এণ্ড গ্ৰাম, য'ত চাৰিটা শাখাত ফেশ্বন ৰিলেটেড প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। আৰু বৃহত্তৰ অসমৰ থলুৱা সাজপাৰৰ উপৰিও অসমৰ জনগোষ্ঠীয় আৰু জনজাতীয় সকলো সাজপাৰৰ এই প্ৰতিযোগিতাত চাৰিটা শাখাত মুঠ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। মিষ্টাৰ, মিছ, মিছেছ আৰু ডিজাইনাৰসকলৰ বাবে পোনপ্ৰথমৰ বাবে হয়তো অসমত এনেকুৱা ধৰণৰ প্ৰতিযোগিতা বা এনেকুৱা ধৰণৰ এখন মঞ্চ প্ৰস্তুত কৰিবলৈ এনবি নিউজ আগবাঢ়ি আহিছে। আৰু আমি তাৰ বাবে এক বিশাল ধনৰাশি প্ৰাইজ মানি হিচাপে ৰখা হৈছে। সৰ্বমুঠ 8 লাখ টকাৰ এই ধনৰাশি প্ৰথম পুৰস্কাৰ হিচাপে থাকিব মুঠ 5 লাখ আৰু দ্বিতীয় পুৰস্কাৰৰ বাবে থাকিব মুঠ 3 লাখ টকা। আৰু প্ৰথম পৰ্যায়ৰ অডিশ্যনসমূহ আমাৰ 15 অক্টোবৰৰ পৰা আৰম্ভ হৈ যাব। 15 অক্টোবৰত তেজপুৰত হ'ব, 16 অক্টোবৰত যোৰহাটত, 17 অক্টোবৰত ডিব্ৰুগড়, 20 অক্টোবৰত বঙাইগাঁও আৰু 21 অক্টোবৰত গুৱাহাটীত অনুষ্ঠিত হ'ব। গতিকে এই সুবিধা আপোনালোক সকলোৱে গ্ৰহণ কৰক। যিসকল ফেশ্বনৰ এই ক্ষেত্ৰখনত নিজে কিবা এটা কৰিবলৈ বা প্ৰতিষ্ঠিত হ'বলৈ ইচ্ছুক তেওঁলোকে নিশ্চয় এই সুবিধা গ্ৰহণ কৰিব আৰু এখন বিশাল মঞ্চ আপোনালোকে এই সুযোগ গ্ৰহণ কৰি নিজকে আগবঢ়াই নিবলৈ সুবিধা পাব। হয়, আৰু সাধাৰণতে এনে প্ৰতিযোগিতাবিলাকত দেখা যায় যে গুৱাহাটীত অনুষ্ঠিত হয় আৰু ইয়াৰ মূল পৰ্যায়ৰ যি প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিম সেয়া আমি ডিব্ৰুগড় চহৰত কৰিম। বহুত এক্সাইটিং। আমি সকলো একেলগে থাকি লৈ এটা ৰিয়েলিটি শ্ব', একদম যিটো ৰিয়েলিটি শ্ব' সাধাৰণতে যেনেধৰণে অনুষ্ঠিত কৰা হয় সেইধৰণে সকলো ক্ৰাইটেৰিয়া আমাৰ ৰিয়েলিটি শ্ব'ত থাকিব, সকলো ৰিয়েল হ'ব আৰু আপোনালোকে সকলো টিভিত দেখা পাব। আমি মানে একদম চমুকৈ যদি ক'ব বিচাৰোঁ, শিপাৰ সন্ধানত ডিব্ৰুগড়ত আমি এনবি নিউজ গৈ আছে শিপাৰ সন্ধানত ডিব্ৰুগড়লৈ। আৰু কেনেকৈ অডিশ্যনত আহিব পাৰিব, কেনেকৈ প্ৰতিযোগিতাত ভাগ ল'ব পাৰিব সেয়া আপোনালোকে আমাৰ টেলিভিশ্যন স্ক্ৰীণত আপোনালোকে গম পাব। বিহুৱতী বোৱাৰী আৰু অসম কণ্ঠৰ পিছত এনবি নিউজে আয়োজন কৰিবলৈ লৈছে এক বিশাল মেগা ৰিয়েলিটি শ্ব'। আৰু এই ৰিয়েলিটি শ্ব'ৰ নাম হৈছে ৰুটছ এণ্ড গ্ৰাম, য'ত চাৰিটা শাখাত ফেশ্বন ৰিলেটেড প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। আৰু বৃহত্তৰ অসমৰ থলুৱা সাজপাৰৰ উপৰিও অসমৰ জনগোষ্ঠীয় আৰু জনজাতীয় সকলো সাজপাৰৰ এই প্ৰতিযোগিতাত চাৰিটা শাখাত মুঠ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। মিষ্টাৰ, মিছ, মিছেছ আৰু ডিজাইনাৰসকলৰ বাবে পোনপ্ৰথমৰ বাবে হয়তো অসমত এনেকুৱা ধৰণৰ প্ৰতিযোগিতা বা এনেকুৱা ধৰণৰ এখন মঞ্চ প্ৰস্তুত কৰিবলৈ এনবি নিউজ আগবাঢ়ি আহিছে। আৰু আমি তাৰ বাবে এক বিশাল ধনৰাশি প্ৰাইজ মানি হিচাপে ৰখা হৈছে। সৰ্বমুঠ 8 লাখ টকাৰ এই ধনৰাশি প্ৰথম পুৰস্কাৰ হিচাপে থাকিব মুঠ 5 লাখ আৰু দ্বিতীয় পুৰস্কাৰৰ বাবে থাকিব মুঠ 3 লাখ টকা। আৰু প্ৰথম পৰ্যায়ৰ অডিশ্যনসমূহ আমাৰ 15 অক্টোবৰৰ পৰা আৰম্ভ হৈ যাব। 15 অক্টোবৰত তেজপুৰত হ'ব, 16 অক্টোবৰত যোৰহাটত, 17 অক্টোবৰত ডিব্ৰুগড়, 20 অক্টোবৰত বঙাইগাঁও আৰু 21 অক্টোবৰত গুৱাহাটীত অনুষ্ঠিত হ'ব। গতিকে এই সুবিধা আপোনালোক সকলোৱে গ্ৰহণ কৰক। যিসকল ফেশ্বনৰ এই ক্ষেত্ৰখনত নিজে কিবা এটা কৰিবলৈ বা প্ৰতিষ্ঠিত হ'বলৈ ইচ্ছুক তেওঁলোকে নিশ্চয় এই সুবিধা গ্ৰহণ কৰিব আৰু এখন বিশাল মঞ্চ আপোনালোকে এই সুযোগ গ্ৰহণ কৰি নিজকে আগবঢ়াই নিবলৈ সুবিধা পাব। হয়, আৰু সাধাৰণতে এনে প্ৰতিযোগিতাবিলাকত দেখা যায় যে গুৱাহাটীত অনুষ্ঠিত হয় আৰু ইয়াৰ মূল পৰ্যায়ৰ যি প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিম সেয়া আমি ডিব্ৰুগড় চহৰত কৰিম। বহুত এক্সাইটিং। আমি সকলো একেলগে থাকি লৈ এটা ৰিয়েলিটি শ্ব', একদম যিটো ৰিয়েলিটি শ্ব' সাধাৰণতে যেনেধৰণে অনুষ্ঠিত কৰা হয় সেইধৰণে সকলো ক্ৰাইটেৰিয়া আমাৰ ৰিয়েলিটি শ্ব'ত থাকিব, সকলো ৰিয়েল হ'ব আৰু আপোনালোকে সকলো টিভিত দেখা পাব। আমি মানে একদম চমুকৈ যদি ক'ব বিচাৰোঁ, শিপাৰ সন্ধানত ডিব্ৰুগড়ত আমি এনবি নিউজ গৈ আছে শিপাৰ সন্ধানত ডিব্ৰুগড়লৈ। আৰু কেনেকৈ অডিশ্যনত আহিব পাৰিব, কেনেকৈ প্ৰতিযোগিতাত ভাগ ল'ব পাৰিব সেয়া আপোনালোকে আমাৰ টেলিভিশ্যন স্ক্ৰীণত আপোনালোকে গম পাব। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।